Good morning, Jai Hind. Sabarmani bhaiyakal join Indian Army Agnibir Recruitment 2024 soldier GD Tadman's Clerk Technical Apor Bilakor interview kuntu tarikhopora arambo hobo. Aro yar admit card ketia mukoli kora hobo video jete full information okare details bilak dibole bisesu so video tu sampurna rupe sai thikibo aro jodi he apnaloke ama channel loi prothom ba kaun ahise tirale channel lo subscribe আৰু লগতে জইন ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ বাবে যদি আপোনালোকে তৈয়াৰী কৰিছে তেতিয়াহলে আপোনালোকৰ কাৰণে আমি মক টেষ্ট লৈ আহিছো হিন্দী এণ্ড ইংলিছ লেংগুৱেজৰ যদি আপোনালোকে মক টেষ্টবোৰ দিব বিচাৰে ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে ইণ্ডিয়া জবছ আপডেট ডট কম তাতে গৈ পিনি আপোনালোকে মক টেষ্টসমূহ দিব পাৰিব আগত জইন ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ যিবিলাক কুৱেশ্যন আহিছিলে তাৰ যি কুৱেশ্যন আহিছিলে তাৰ সৈতে আমি মক টেষ্ট বনাই আছো যদি মক টেষ্টসমূহ দিব বিচাৰে তেতিয়াহলে আপোনালোকে আমাৰ অফিচিয়েল ছাইটত ভিজিট কৰিব ইণ্ডিয়া জবছ আপডেট ডট কম ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে ৰেগুলাৰ আপোনালোকে মক টেষ্টসমূহ তাতে আপোনালোকে দিব পাৰিব এতিয়া মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ জইন ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ এই পদবিলাকৰ ইণ্টাৰভিউ কেতিয়া হ'ব বা ইয়াৰ এডমিট কাৰ্ড কেতিয়া মুকলি কৰা হ'ব ডিটেইলছবিলাক মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ টোটেল ভেকেঞ্চি এৰাউণ্ড অল ইণ্ডিয়াৰ কাৰণে 25,000 ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব এইটো বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হৈছে এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হৈছিলে 13 ফেব্ৰুৱাৰী 2024 তেৰ ফেব্ৰুৱাৰীৰ পৰা এপৰবিলাকৰ এপ্লাই ষ্টাৰ্ট হৈছিলে 22 মাৰ্চ 2024লৈকে এপ্লাই চলি আছিলে এইটো বিষয়ে আপোনালোকে গম পাইছে 13 ফেব্ৰুৱাৰীৰ পৰা এপ্লাই ষ্টাৰ্ট হৈছিলে আৰু 22 মাৰ্চ 2024লৈকে আপোনালোকৰ ইয়াৰ এপ্লাই চলি আছিলে তাৰপৰা নেক্সট হৈছে আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ ইয়াতে আপোনালোকৰ ইণ্টাৰভিউ ফাৰ্ষ্ট টাইম আপোনালোকৰ ৰিটেন এক্সাম চিবিটি কম্পিউটাৰ বিচাৰ এক্সাম হ'ব তাৰপৰা ফিজিকেল টেষ্ট অনুষ্ঠিত হ'ব তাৰপৰা ডকুমেণ্ট ভেৰিফিকেশ্যন টেষ্ট হ'ব তাৰপৰা মেডিকেল এক্সামিনেশ্যন টেষ্ট একেবাৰে শেষত অনুষ্ঠিত হ'ব এতিয়া ফাৰ্ষ্ট টাইম আপোনালোকৰ ৰিটেন এক্সাম চিবিটি অনলাইন এক্সাম অনুষ্ঠিত হ'ব 22 এপ্ৰিল 2024 আৰু আপোনালোকৰ হাতত একেবাৰে টাইম নাই মাত্ৰ আপোনালোকৰ 21 ডেজ আছে আজি 1 এপ্ৰিল হৈ গ'ল আৰু আপোনালোকৰ 21 ডেজ আছে জইন ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ এক্সামৰ বাবে এই বিষয়ে আপোনালোকে গম পালে এক্সাম ডেট 22 এপ্ৰিল 2024ত জইন ইণ্ডিয়ান আৰ্মি অগ্নিবী টেকনিকেল টেডভেন্স ক্লাছ সকলোবিলাকৰ এক্সাম 22 এপ্ৰিল 2024ত অনুষ্ঠিত হ'ব এই বিষয়ে আপোনালোকে গম পালে যেতিয়া ৰিটেন এক্সাম দিব তাৰপিছত যদি আপোনালোকে ৰিটেন এক্সামত এটা ভাল মাৰ্ক পায় তেতিয়াহ'লে আপোনালোকে ফিজিকেল টেষ্ট দিবলৈ আপোনালোকৰ নাম আহিব আৰু ফিজিকেল টেষ্ট কোৱালিফাই কৰাৰ পিছত নেক্সট আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তাৰপৰা মেডিকেল এক্সামিনেশ্যন টেষ্ট অনুষ্ঠিত হ'ব এইটো বিষয়ে আপোনালোকে গম পালে ইয়াতে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত আপোনালোকৰ হাইটটো জেনেৰেল ডিউটি বা আপোনালোকৰ ক্লাৰ্ক ষ্ট'ৰ কিপাৰ টেডমেন্স সকলোবিলাকৰ কাৰণে 160 চেণ্টিমিটাৰ হাইটটো হ'ব লাগিব অগ্নিবী টেকনিকেলবিলাকৰ কাৰণে 157 চেণ্টিমিটাৰ হাইটটো হ'লে হৈ যাব চেষ্টটো 77 নৰ্মেল হ'ব লাগিব লগতে 5 চেণ্টিমিটাৰ ফুলাব লাগিব এইটো অনলি ফিজিকেল টেষ্ট তাৰপৰা আপোনালোকৰ ৰানিং হ'ব গ্ৰুপ 1 গ্ৰুপ 2 আপোনালোকে 5 মিনিট 30 ছেকেণ্ডত যদি সোমাব পাৰে তেতিয়া আপোনালোকে 60 মাৰ্ক পাব আৰু যদি আপোনালোকে গ্ৰুপ 2 5 মিনিট 30 ছেকেণ্ডৰ পৰা 5 মিনিট 45 ছেকেণ্ডৰ ভিতৰত যদি আপোনালোকে সোমাব পাৰে তেতিয়া আপোনালোকে 48 মাৰ্ক আপোনালোকে দেখিবলৈ পাব তাৰপৰা ইয়াতে আপোনালোকৰ ভীম পুলাপ হ'ব এইবিলাকৰ ডিটেইলছ আপোনালোকে চাব 9 ফুট জাপ মাৰিব লাগিব তাত অনলি আপোনালোকৰ কোৱালিফাই জিগজাগ বেলেঞ্চ অনুষ্ঠিত হ'ব তাত অনলি কোৱালিফাই এইটো বিষয়ে আপোনালোকে গম পালে আৰু ইয়াৰ এডমিট কাৰ্ড কেতিয়া মুকলি কৰা হ'ব ৰিটেন এক্সামৰ বাবে আপোনালোকে এপ্ৰিল মাহৰ 10 তাৰিখৰ পিছৰ পৰা আপোনালোকৰ নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰিব পাৰিব জইন ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ ৰিটেন এক্সামৰ বাবে এইটো বিষয়ে আপোনালোকে গম পালে ভালকে তৈয়াৰী কৰক ৰিটেন এক্সামৰ বাবে হিন্দী এণ্ড ইংলিছত আপোনালোকৰ এক্সাম আহে আৰু যদি আপোনালোকে এক্সামৰ বাবে যদি ভালকে তৈয়াৰী কৰিম বুলি ভাবিছে তাহলে আপোনালোকে আমাৰ অফিচিয়েল ছাইটত ভিজিট কৰিব ইণ্ডিয়া জবছ আপডেট ডট কম তাতে ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ আপোনালোকে তাতে আপোনালোকে পাই যাব SSC GD কনষ্টেবলৰ আগত যিমানবিলাক কুৱেশ্যন আহিছিলে তাৰ পৰা এবাৰ আপোনালোকৰ বহুত কুৱেশ্যন কমন পৰিছে সেইকাৰণে আপোনালোকে পৰাপক্ষত আমি দিয়া মক টেষ্টসমূহ আপোনালোকে এবাৰ ট্ৰাই কৰক হয়তো ইয়াৰ পৰা হয়তো আপোনালোকৰ কিছুমান কুৱেশ্যন আপোনালোকে পাবই চ' এইটো আছিলে এটা সৰু সুৰাকে ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ এডভান্সক এক্সামৰ কাৰণে ভালকে তৈয়াৰী কৰক আপোনালোকৰ হাতত একেবাৰে টাইম নাই 21 ডেজ আছে আৰু ইয়াৰ এডমিট কাৰ্ড এপ্ৰিল মাহৰ 10 তাৰিখৰ পিছৰ পৰাই হয়তো আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব চ' এইটো আছিলে যদিহে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পাওক চ' আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ